নপকা ৰাতি বিহুখন প্ৰতি সেউতি মাৰ্ফত সময় আজি সাজ লগা আন্ধাৰত তোৰ চকুযোৰ দেখি মনৰ জড়তা ঠেকেচি ভাঙিলো তোলৈ বুলি নহলেও নিজলৈ বুলিয়ে লিখিলো তই বুজিলেও দুৰ্বোধ্য সময়ৰ অভিব্যক্তি মই আজিও নুবুজিলো কাতিৰ ভোকৰেই হওক বা মাঘৰ ভোগৰ স্মৃতিৰ তুলঠা উভতাই পকালে ওলমি পৰিবই এখন কাপোৰ চিগা সূতাৰ প্ৰতিটো জোৰা গাঁঠিয়ে এখন এখনকৈ মেলি যাব কাৰশলা মাকুৰ দিনলিপি যি শিলালিপিৰ দৰে কৈ যাব পুৰণি দিনৰ সাধু কিয় হাঁহিলি তোৰ কলহটোৰ পানীবোৰ পৰি যোৱা দেখি নাহাঁহিবি কিয় কিয় হাঁহিবি হাঁহি উঠিছে বাবে হাঁহিছো নাহাঁহিবি আজিৰ পৰা বাৰু কান্দিব পাৰিম নে কিয় তই নুবুজ আৰু তই মই চব বুজো আৰু তোক মোতকে কোনে ভালকে বুজিব কিয় তাৰ মানে তই মোক কাৰণ মই তোৰ আটাইতকৈ ভাল বন্ধু বাৰু হ'ব দে মোকো দেচোন এই নহয় তোক খোৱাৰ পৰাই অকণমান দে শুন ক বিহু পালেহি কথা এটা ভাবিছো কি নকওঁ তোক কবি নে নক ক যদি সোনকালে ক ঘাটত তোৰ লগত এনেকৈ কোনোবাই কথা পাতি থকা দেখিলে জি টি উলিয়াব মোৰ সময় নাই ইফালে পিঠা খুন্দিবলৈ আছেই
তই খং কৰিবি নেকি কিয় কৰিম আৰু কৰিবলগীয়া হ'লেতো কৰিমেই ভাবিছোঁ থেকেৰাগুৰি গাঁৱৰ সোণপাহিকে এবাৰ বিহু মেলাত নচোৱাও নেকি নচোৱা বিকাশ নোচোৱা মোক কিয় কৈছ তই খং কিয় কৰিছ নাই কৰা খং কোনে খং কৰিছে তই কাৰোবাক নচোৱাবি মই কিয় খং কৰিম চাওঁ গোচ আজি তাইলৈ গগনাৰ পাতো আনিছিলোঁ এই পাত গগনা আনো কিবা আনো তোৰ গোসাঁনীজনীলে মোক কিয় কৈছ তই মোক সহায় এটা কৰি দিব লাগে ৰচোন গৈছো ঐ ৰচোন ক তই মোক সহায় এটা কৰি দিব লাগে কি তইতো মোৰ আটাইতকৈ ভাল বন্ধু আৰু মোকতো তোতকৈ ভালকৈ কোনেও নুবুজে গতিকে তই গগনা পাত তাইক দি থৈ আহিব লাগে নোৱাৰো মোক এইবোৰ নকবি ঐ তই তেনেকৈ কৈছ যে আৰে তই কপিছ যে কিয় তই নুবুজ আচ্ছা মই বাৰু নুবুজো পিছে তইনো নুবুজ কিয় কি বুজিব লাগে মোক তোক বুজো নহয় আৰু বেলেগকৈ বুজিব নাজানো যা কলহটো থচোন কথা এটা কওঁ নুশুনো সোণপাহি ক গৈ যা আৰে তই কান্দিছ যে চাওঁ গোচ ৰচোন চুপ কোবাম তোক ধোঁৱা ওলাই যাব নাকে কাণে সেউতি অকণমান সময় ৰচোন নালাগে মই যাওঁ হ'ব তেন্তে যা কি হ'ল ঘূৰি আহিলি যে শুন ঢোলটো লৈ খেজুৰিবাৰীলৈ আহিবি সোণপাহিক নচোৱাৰ আগতে মই এপাক নাচিম নচোৱা চুপ একদম চুপ ঠেং ভাঙি দিম তোৰ বুঢ়ীবাৰক চিনি পোৱা নাই ঐ ঐ তই ঠেং ভাঙিলে মই কেনেকৈ খোজ কাঢ়িম কৈ থৈ যাচোন কৈ থৈ যা আকৌ ঐ ক আকৌ যদি জানিবলৈ মন আছে ৰাতি বিহুলৈ আহিবি আৰু ফুলপাহো আনিবি আৰু শুন তই সোণপাহিলৈ অনা গগনা এই পাত ৰাতি লৈ ল'বি দেই তোৰ ৰঙা দুহাতত ৰঙালীক দেখাৰ পৰা আহঁতজোপাক নসোধা হৈছিলোঁ কেতিয়া সলাব বৰণ সেউতি ৰঙা চোলাটোৰে সতে তোক দেখি মোৰ বুকুত ধুমুহা বলাৰ পৰা বৰদৈচিলাজনীয়েও কিজানি সলালে বাট মদাৰৈ ৰঙা হৈ ফুলিলে মদাৰৈ বুকুত জুই জ্বলালে সেই যে নৈৰ পাৰৰ কিৰিলিবোৰ পেটৰ জুই নামালি মেলা ঢাপলিবোৰ নাচোনৰ চলতে হাতৰ থাৰেৰে জানো কলৈ মাতিছিলি মোক সেইদিনাও নুবুজিলো আজিও
মই পিছে বাট দেখিলো তোৰ বুকুলৈ। পিটিকি পনিয়ল খোৱা হেঁপাহত দিনবোৰ জুপুতিয়াইছিলোঁ। পদুমৰ চকা বিচাৰি ক'লা গোম যেন ৰাতিবোৰ খেদিছিলোঁ। কেতিয়াবা কেতেকীজনী হৈও ৰাতিবোৰ নষ্ট কৰ মোৰ। বিৰামহীন কিছু ভাৱনাৰ কৰ্ষণত বিহুতলিত সুৰ হৈ বিৰিঙিছিল বুকুৰ উথপ থপ ভোকবোৰ। প্ৰীতিৰ মহঙা সুৰ। ঢোলৰ চেৱত তোৰ কঁকাল ভাগে, তোৰ লাহি দেহৰ হেন্দোলনিত মোৰ বুকুতো গগনা বাজে। ঘামে তিতা ৰিহাৰ আচলতে মোৰ জীউটো বান্ধি মেৰিয়াই খুচি ললি তোৰ এখামুচ কঁকালত। তাকুৰি ঘূৰা দি ঘূৰিলি যিমান, তোৰ গাতে লাগি ময়ো ঘূৰিলো সিমান। দীঘলীয়া চেও চুটি হৈ পৰিছিল সিদিনা। পেপাই নমতা মাতবোৰ চকুৱে মাতিছিল। তগৰে নিদিয়া সুবাসবোৰ তোৰ গাৰ পৰা সৰিছিল। ৰাতি বিহুৰ তোৰ হাঁচতিৰ তামোলখনে সেইদিনা হেলেঙি ধৰিছিল মোৰ মূৰত। তই মোক সঁচাকৈ নিবিনে? হা নিমো? ইফালে সিফালে কি চাই আছো? মোক কাষলৈ আহি ক। বিশ্বাস নহয় ন তোৰ? আৰু কাষলৈ আহ। এতিয়া ক। তোক নিনিলে চাগে এই নৈখনেই মোক নিব। কি ভাবিছ? একো নাই। কিছুমান কাম ভাবি চিন্তি নকৰে। আমজোপা সুধি জানো তই আম চিঙি খাৱ? ভুল শুদ্ধৰ বাহিৰতো আৰু বহুত কথা থাকে। মানে অকৰাটো ঘৰলৈ বাৰু পাছতে নিবি। এতিয়া বুকুৰ মাজলৈকে নেচোন।
কাজলি ও কাজলি আহ কাজ আয়ো ও পাই বোপায়ো আয়ো এইজনী আমাৰ সিউটি নহয়নে আয়ো বিচাৰি আহিছিলো গৰু এইখন কাইলৈ পেলাব লাগিব চৰু আয়ো বাট এৰি হাবি ভাঙিবলৈ মোৰো মন আছিল সেউটি সেইদিনা মনেশ্বৰ ডাইটিৰ কাজলীজনী নেহেৰুৱা হ'লে আজি মোৰ চোতালত আমাৰ সপোনবোৰে থিয় দঙা দিলেহেঁতেন জেওৰা দিলি মনে চকাই তাকে বুজিছ কাৰ জানো গৰু এজনী আহি কালি এখন মুহতীয়া থৈ গ'ল তাকে অলপ পোনাই বজাই দিছো বুজিছ ভাল কৈছ লগ বোপাই বৰ ভাল কৈছ পিছে এই জেওৰা জপনা সোপা দি গৰু ছাগলী ৰাখিব পাৰিবি পিছে ঘৰৰ মানুহ সোপা কেনেকৈ ৰাখিবি বোপাই আগ নাই গৈ নাই এসোপা কি কথা কৈছ মনে চকাই ভনীয়ৰক বিহু নাচিবলৈ পঠিয়াইছ হ'বলা পিছে খা খবৰ এটা ৰাখি থাকিব লাগে বোপাই নহ'লে কোনোবা দিনা সেই ককায়েকৰ নাকটো গোবৰত পুত খাবহি কি কৰিলেনো তাই কচোন তই কালি বুজিছ নাই আমাৰ কাজলীজনী হেৰালে নহয় মই বিচাৰি ফুৰিছোঁ নৈ পাৰলৈ গৈছোঁ চিঞৰিছোঁ কাজলী নাই পিছে মোৰ উলাহৰ ব্যঞ্জনমালাত তোৰ আকাংক্ষাৰ স্বৰচিহ্নৰ অমিল যুক্তাক্ষৰ আখৰবোৰকো শব্দ হ'বলৈ অৰ্থৰ প্ৰয়োজন মোৰ জীৱনত বিচাৰি পালো মাত্ৰ 3টা আখৰ অৰ্থ বিচাৰি পালো মাত্ৰ এসাগৰ ভাগৰ ঐ ৰ তই মোক নামাতিলি যে ধৰিবই পৰা নাছিলোঁ ক'ৰ পৰা ধৰিব পাৰিবি চহৰৰ চমক চকুত লগালিতো এতিয়া টিপচাকিৰ পোহৰত নিজৰ মুখখনকে ধৰিব নোৱাৰা হলি কি কলি তই বল মোৰ অভিমানবোৰো তোৰেই হৈ থাকিল
সাজ লগা সময়তো তোৰ মুখখন চিনাকৈ মোৰ বুকুত পোহৰ আছিল। অভং কথাবোৰ মাথো পোচাক আছিল। খুলি চাবলৈ তোৰ সময় নাছিল। বিলাপৰ তালখনতেই ভাওনা শিকিলো। তোৰ হাঁহিৰ দেওধনীত নতুৱা নাছিলো। অভজা কথাবোৰ এতিয়া ভাজ লগা কাহিনী হ'ল। আজি বনত বসন্ত, মন অশান্ত। আজি বুজিছো বসন্তৰ বেথাৰ এথা। ঐ ৰচোন, হেৰা দেৰিয়ে হ'ল। 3 আঙুল কপালৰ ৰেখা। কুবলীত তামোলৰ ৰংবোৰ হেৰি মাঘতে পিতায়ো গ'লগৈ। আইৰ কঁকালতে ফোহা জনমৰ সকলো বিষ পানী একেৰাহে বৈ আছে। মা, ফুটুকানি হোৱা বাৰীখনত এতিয়াও বিচাৰিলে ওলাব তোলৈ বুলি ৰোৱা সেই জেতুকাজোপা। কৰচন কণুৱা হৈ উৰা সেই জধলা মইটোহে পিছে একে আছো। তোৰ ৰঙা দুহাতত ৰঙালীক দেখাৰ পিছৰটো ফাগুনত তোৰ ৰঙা কপালত কাৰোবাক দেখিলো। ৰংবোৰ সলনি হ'ল, ৰাতিবোৰো দিন হ'ল। কত ৰঙালী আহিল আৰু গ'ল।
ৰাতি বিহুৰ অনাখৰি নামবোৰ কথা হৈ ৰ'ল কথা হৈ ৰ'ল ওই দুহাতৰ কথা হৈ ৰ'ল যে তোকায় দিলেহি শুৱৰাই নপকা ৰাতি বিহুখন একেখন চিঠিকে আৰু কিমান পঢ়ি থাকা শুই থাকা